অতিকাৰ বিধ্বংসী বানত বিপৰ্যস্ত কাজিৰঙা বানে মহতিয়াৱা কাজিৰঙাত জন্তুৰ মৃতদেহৰ দম বৰ্তমানলৈ কাজিৰঙাত মৃত বন্যপ্ৰাণীৰ সংখ্যা ৮৩ আশংকা কৰা হৈছে বানৰ প্ৰলয় কমাৰ লগে লগে বৃদ্ধি পাব মৃত বন্যপ্ৰাণীৰ সংখ্যা এতিয়ালৈ হিচাপ ওলাইছে সৰ্বাধিক ৬৭টা পহুৰ মৃত্যুৰ পানীত পৰি ৩৯টা গাড়ীৰ খুন্দাত মৃত্যু ১৪টা পহুৰ অন্যান্য কাৰণতো মৃত্যু হৈছে আনবোৰ পহুৰ হাইলেণ্ডৰ দৰে নিৰাপদ ঠাইৰ সন্ধান আৰু ঘাইপথ পাৰ হোৱাৰ সময়ত মৃত্যু হৈছে এই বৃহৎ সংখ্যক পহুৰ একাংশ জীৱশ্ৰেষ্ঠ নৃশংসতাৰো বলি হ'বলগীয়া হৈছে বহুকেইটা পহু এতিয়ালৈ মৃত ৭টা গড়ৰ ৬টাৰেই মৃত্যু পানীত পৰি হাতী বনৰীয়া মহ কেটেলা পহুৰ মৃত্যু হৈছে এটাকৈ বানৰ বাবে মৃত্যু ৫টাকৈ বনৰীয়া গাহৰিৰ কাজিৰঙাৰ অতি ভিতৰুৱা বান বিধ্বস্ত অঞ্চলত দেখুৱাইছে প্ৰাগ নিউজে দেখুৱাইছিল জীৱকুলত দুৰ্দশা দেখুৱাইছিল বানৰ মাজতো বন শিবিৰৰ পৰা কৰ্তব্য সম্পাদন কৰা বনকৰ্মীৰ অৱস্থা মুঠ ১৯৯টা বন শিবিৰৰ ৯৮টাই এতিয়াও বানৰ কবলত ৯টাকৈ বন শিবিৰলৈ এতিয়াও যাব পৰা নাই বনকৰ্মী এইসমূহ বন শিবিৰ এলেকাত পানী শুকোৱাৰ পিছত মৃত বন্যপ্ৰাণীৰ সংখ্যা যে বৃদ্ধি পাব সেয়া এক প্ৰকাৰ নিশ্চিত এইবাৰৰ বানত কাজিৰঙাত উদ্ধাৰ হৈছে ৫৮টাকৈ বন্যপ্ৰাণী চিকিৎসাৰ পাছত মুকলি ৪৩টা পহু চিকিৎসাধীন অৱস্থাত মৃত্যু ৪টা পহুৰ পানবাৰীৰ বন্যপ্ৰাণী সংৰক্ষণ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত চিকিৎসাধীন হৈ আছে ২টা গড়ৰ পোৱালি আৰু ৯টা পহু ২০১০ চনত মৃত্যু ৩টা গড় আৰু ২১টা অন্যান্য বন্যপ্ৰাণীৰ ২০১১ চনত মৃত্যু ৬টা গড় আৰু ১৯টা অন্যান্য বন্যপ্ৰাণীৰ ২০১২ চনত মৃত্যু ১টা গড় আৰু ৯টা অন্যান্য বন্যপ্ৰাণীৰ ২০১৩ চনত মৃত্যু ৭টা গড় আৰু ৩২টা অন্যান্য বন্যপ্ৰাণীৰ ২০১৪ চনত মৃত্যু ২টা গড় আৰু ১৭টা অন্যান্য বন্যপ্ৰাণীৰ ২০১৫ চনত মৃত্যু ১টা গড় আৰু ৬টা অন্যান্য বন্যপ্ৰাণীৰ ২০১৬ চনত মৃত্যু ৮টা গড় আৰু ৪২টা অন্যান্য বন্যপ্ৰাণীৰ ২০১৭ চনত গড়ৰ মৃত্যু নাই যদিও ১২টা অন্যান্য বন্যপ্ৰাণীৰ বানপানীৰ ফলত মৃত্যু হৈছিল ২০১৮ চনত উদ্যানখনত বানপানীয়ে ক্ষতি সাধন কৰিব পৰা নাছিল কাজিৰঙাত সৰ্বাধিক বানপানী হৈছিল ১৯৮৮ ১৯৯৬ আৰু ২০১৬ চনত কিন্তু প্ৰলয় আৰু বন্যপ্ৰাণীৰ মৃত্যুৰ ফলত যেন ৰাষ্ট্ৰীয় উদ্যানখনে অতিক্ৰম কৰিলে পূৰ্বৰ সকলো অভিলেখ নিউজ ডেস্ক প্ৰাগ নিউজ